নমস্কাৰ স্বাগতম জনালোঁ দিয়ালিনা হোম কৰ্ণাৰৰ আন এটি ভিডিঅ'লৈ আজিৰ ভিডিঅ'ত মই আপোনালোকক লাফিং বুদ্ধৰ বিষয়ে জনাম আমি সকলোৱে জানো লাফিং বুদ্ধ আৰু হাঁহি ওতঃপ্ৰোতঃভাৱে জড়িত আহকচোন জানো আজি লাফিং বুদ্ধৰ বিষয়ে আমি সকলোৱে হাঁহিব বিচাৰোঁ কিন্তু পৰিস্থিতি পৰিৱেশ আক্ষেপ অভিযোগ হিংসা ঈৰ্ষা লোভ ক্ৰোধ এই ৰিপুৱে আমাক আমাৰ হাঁহিত হেঙাৰ হৈ থিয় দিয়ে কিন্তু কি জানেনে এই সকলো ৰিপুৰ উৰ্ধত সহজ আৰু উৎকৃষ্ট আৱেগ হ'ল হাঁহি হাঁহিয়ে সকলোকে পৰাজিত কৰিব পাৰে হাঁহিৰ প্ৰকাৰ কেইবাটাও কিন্তু সেই প্ৰকাৰসমূহক আমি একাষৰে থৈ সাধাৰণ অৰ্থত বিচাৰ কৰিলে হাঁহি তিনি প্ৰকাৰ প্ৰথম আনৰ ওপৰত মৰা হাঁহি যাক অতি নিকৃষ্ট মানদণ্ডৰ হাঁহি বুলি অভিহিত কৰা হৈছে দ্বিতীয়তে নিজৰ ওপৰত মৰা হাঁহি যাক প্ৰথমবিধৰ তুলনাত উচ্চ মান দিয়া হৈছে আৰু তৃতীয়তে যিকোনো পৰিস্থিতিত কোনো কাৰণ নোহোৱাকৈ আনৰ মুখতো বিয়পোৱা হাঁহি যাক অতিশয় উৎকৃষ্ট হাঁহি বুলি কোৱা হয় যাক হাঁহিৰ সংক্ৰামক বুলিও কোৱা হয় প্ৰতি বছৰে বিশ্বত মে' মাহৰ প্ৰথম দেওবাৰটো হাঁহিৰ দিৱস হিচাপে পালন কৰা হয় হাঁহিক বৰ্তমান সময়ত যুগ হিচাপে মান্য কৰা হৈছে হাঁহিৰেই পৰিষ্কাৰ কৰিব পাৰি হাঁহিৰেই জয় কৰিব পাৰি জীৱনৰ খলা বোমাবোৰ হাঁহিবোৰ সংক্ৰামক হ'ব লাগে এজনৰ পৰা আনজনলৈ এই হাঁহিৰ সংক্ৰামণ আৰম্ভ কৰিছিল প্ৰাচীন চীনত তিনিজন বৌদ্ধ ভিক্ষুৱে এই তিনিজন বৌদ্ধ ভিক্ষু ভগৱান বুদ্ধৰ শিষ্য আছিল বুলি প্ৰচলন হৈছিল এই তিনি বৌদ্ধ ভিক্ষুৱে বৰ্তমান সময়ৰ ফ্ৰেংক চুই লাফিং বুদ্ধৰূপে জনাজাত তেন্তে জানো আহকচোন বৰ্তমান লাফিং বুদ্ধ এই তিনি ভিক্ষু কোন আছিলে প্ৰাচীন চীনত তিনিজন বৌদ্ধ ভিক্ষু ঘূৰি ফুৰিছিল তেওঁলোক তিনিওজন সদায় একেলগে থাকে তেওঁলোকৰ নাম কোনেও নাজানিছিল তেওঁলোকে কোনো শিক্ষা নিদিছিল নিদিছিল কোনো পৰামৰ্শ বা উপদেশ তেওঁলোকে কোনো কথাও নকৈছিল তেওঁলোকে কেৱল হাঁহিছিল কিনিও এখন চহৰত জনসমম বেছি ঠাইত ৰৈ খুব জোৰে জোৰে অৰ্থাৎ ডাঙৰ ডাঙৰকৈ হাঁহে প্ৰথম মানুহ আশ্চৰ্য হলেও তেওঁলোকৰ হাঁহি ইমান মনোমোহা আকৰ্ষণীয় আৰু নিষ্প আছিল গোটখোৱা সকলো লোকেই তেওঁলোকৰ হাঁহিত আপোনা আপুনি যোগ দিছিল হাঁহিছিল সকলোৱে সমস্যৰে কোনো কাৰণ নোহোৱাকৈ হাঁহিছিল কোনো কথা নাপাতিছিল তেওঁলোকে কেৱল হাঁহিছিল তেনেদৰে সেই চহৰখনৰ সকলো অঞ্চলতে হাঁহি বিয়পাই মনবোৰ ৰঙীণ কৰি আন এখন চহৰলৈ গৈ সেইখন চহৰতো গাঁও ভূঞে সকলোতে হাঁহিৰ সংক্ৰমণ কৰিছিল এনেদৰে তেওঁলোক জনপ্ৰিয় হৈ পৰিছিল সমগ্ৰ ৰাষ্ট্ৰত চহৰসমূহে অপেক্ষা কৰি ৰৈছিল তেওঁলোকৰ আগমনলৈ এখন চহৰত হাঁহি বিলাই তেওঁলোক গৈছিল আন এখন চহৰলৈ হাঁহি বিয়পাবলৈ বছৰ বছৰ ধৰি চহৰে চহৰে মানুহৰ মাজত হাঁহি আনন্দ বিয়পাই লাহে লাহে সময় যোৱাৰ লগে লগে তেওঁলোক বৃদ্ধ হৈ আহিছিল এবাৰ চীনৰ উত্তৰ প্ৰান্তৰ এখন চহৰত তেওঁলোক তিনিও আছিল আৰু সেই চহৰতে এদিন এজন ভিক্ষুৰ মৃত্যু হয় এই খবৰে সমগ্ৰ প্ৰান্তত দুখ দিয়ে আৰু সকলো জনতা নিজৰ কাম ধাম এৰি জনতাৰ মনত কৌতুহলো হয় সদায় হাঁহি থকা আনক হাঁহি বিলোৱা সতীৰ্থৰ মৃত্যুত আন দুই সতীৰ্থ ভিক্ষুৰ দুখৰ প্ৰতিজ্ঞা লক্ষ্য কৰাৰ কিন্তু তাত উপস্থিত হৈ সকলো জনতা তীব্ৰ আচৰিত হয় মৃত্যু হোৱা সতীৰ্থৰ কাষত ৰৈ আন দুজন সতীৰ্থই উচ্চ স্বৰত হাঁহি আছে সতীৰ্থৰ মৃত্যুত সতীৰ্থৰ হাঁহি আচৰিত কথা জনতাৰ আশ্চৰ্যত চকু স্থিৰ হল তেওঁলোকে নিজৰ কৌতুহলৰে প্ৰশ্ন কৰিলে ভিক্ষুক সতীৰ্থৰ মৃত্যুত হাঁহিব পাৰিছে কেনেকৈ জনতাৰ প্ৰশ্নত প্ৰথমবাৰৰ বাবে বৌদ্ধ ভিক্ষুৰ মুখৰ মাত শুনা গ'ল তেওঁলোক দুজনে ক'লে যে আমি আমাৰ বন্ধুৰ জয়ত হাঁহিছো তেওঁ আমাক পৰাজিত কৰিলে তেওঁ জয়ী হল আমি মৃত্যুৰ কথা পাতোতে তেওঁ চৰ্ত লগাইছিল যে আমাৰ তিনিওৰে ভিতৰত প্ৰথম তেওঁৰেই মৃত্যু হব আৰু সঁচাকৈয়ে তেওঁ চৰ্তত জিকিলে আজি আমাৰ হাঁহি তেওঁৰ জয়ত আৰু তেওঁ চৰ্ত লগোৱাৰ সময়ত এখন চিঠি দিছিল যিখন তেওঁৰ মৃত্যুৰ পিছতহে খুলিবলৈ অনুৰোধ কৰিছিল মৃত্যু ভিক্ষুৰ দুই সতীৰ্থই জনতাৰ সন্মুখতে সেই চিঠি খুলিলে আৰু পঢ়িবলৈ ললে চিঠিত লিখা আছিল হে সতীৰ্থ আজিলৈকে এনে এটা দিন নাই যিটো দিনত মই গান নোধোৱাকৈ আছো বা কাপোৰ সলনি নকৰাকৈ আছো সেয়ে মোৰ শৰীৰ পৰিষ্কাৰ আৰু মোৰ হাঁহিৰ জৰিয়তে মলিনতা মোৰ মনত বা মনৰ আশে পাশেও ওচৰ চাপিব পৰা নাই সেয়ে মোৰ মন পৰিষ্কাৰ গতিকে মোৰ অন্তিম ক্ৰিয়াৰ আগত স্নান কৰোৱা বা কাপোৰ সলোৱা নিয়ম কৰাৰ পৰা বিৰত থাকিবা চিঠি পঢ়ি দুই ভিক্ষুৱে সতীৰ্থক চিতাত উঠাই অগ্নি সংযোগ কৰিলে অগ্নে যেতিয়া তেওঁৰ শৰীৰত প্ৰৱেশ কৰিলে সকলোকে আচৰিত কৰি অগণন ফটকা ফুল জাৰিৰে চাৰিওপাহ উজ্বলাই তুলিলে যিখিনি তেওঁ মৃত্যুৰ আগত নিজৰ কাপোৰৰ ভিতৰত সুমুৱাই ৰাখিছিল সকলোফালে ৰঙীন ৰশ্মি বিয়পি পৰিল সকলো জনতাই ভিক্ষুৰ এই কাণ্ডত জোৰ জোৰকৈ হাঁহিবলৈ ধৰিলে মৃত্যুৰ পিছতো ভিক্ষুৱে জনতাক হহুৱাই থৈ গল এয়া আছিল লাফিংবুদ্ধৰ কাহিনী বিশ্বাস কৰা হয় লাফিং বুদ্ধ এখন ঘৰত থাকিলে বিভিন্ন ক্ষেত্ৰত শুভ ফলপ্ৰাপ্ত হয় লাফিং বুদ্ধৰ হাঁহি ভৰা মুখখনেৰে সমগ্ৰ বিশ্বতে আজি সমাদৰ লাফিং বুদ্ধ হাঁহিৰ সুখৰ আনন্দৰ প্ৰতীক আমাৰ সত্বাতো হাঁহি বিয়পি আছে আমি সেই হাঁহিক বাহিৰ উলিয়াই সুখৰ বন্যা বৌৱা আমাৰ কৰ্তব্য আমি মৃত্যুত হাঁহিব নোৱাৰো হয় কিন্তু সমস্যা বা বিপদত যদি হাঁহিৰে যুঁজো সেই সমস্যা বা বিপদ সমাধান হোৱাত বহুগুণে কম কষ্ট হ'ব আমি আনৰ দুৰ্দশা বা বিপদত অহাটো নিকৃষ্ট মানসিকতা কিন্তু এটা হাঁহিৰেই আৰজনৰ মনোবল ঘূৰাই সাহস হৈ থিয় হ'ব পাৰোঁ আমি আনক যদি এটা হাঁহি উপহাৰ দিব পাৰোঁ সেয়া আমাৰ উৎকৃষ্ট উপহাৰ হ'ব আহক আমি সমচৰে সকলোৱেই কওঁ হাঁহিম আমি কিয়নো হাঁহি প্ৰত্যেক মানৱৰ অধিকাৰ হাঁহিম আমি কিয়নো হাঁহিৰ সন্মুখত কোনো অস্তৰে চোক নাই হাঁহিম আমি কিয়নো হাঁহি সৰ্বশ্ৰেষ্ঠ প্ৰাৰ্থনা হাঁহিম আমি কিয়নো হাঁহি আমাৰ শৰীৰৰ কাৰণে প্ৰয়োজন হাঁহিম আমি কিয়নো হাঁহি আমাৰ সতেজ মনৰ কাৰণে প্ৰয়োজন আমি প্ৰাণখোলা অকৃত্ৰিম হাঁহি মাৰিম আমি হাঁহিম ধন্যবাদ